তো হে গাইজ, ওয়েলকাম অ্যান্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি অল সানডে, এতিয়া বাজিছে দুপৰীয়া 1টা বাজিছে। আৰু আজি এটা মানে ডাঙৰ ঘটনা হৈ গ'ল মোৰ লগত। কেমেৰাটো হাতত ল'ম আৰু মই আজি ভিডিঅ' কৰিছোঁ, মানে কি কৰিম বুলি, ব্লগ এটা বনাম বুলি কেমেৰাটো হাতত লোৱাৰ ঠিক 5 মিনিটমান আগত আজি মানে শিঙি মাছ আনিছিলে। তো দেউতাই শিঙি মাছখিনি ভালকৈ মানে কি আৰু চাফ চিকুণ কৰি কিনে বাচি তাচি পিছফালে মানে শিঙি মাছৰ বহুত কাইট ন, তো সেইকাৰণে মানে শিঙি মাছ আনিলে অকণমান মানে ভালকৈ কেয়াৰফুলি কৰা হয়। তথাপিও ক'ৰবাত মানে কাইট এডাল থাকি গ'ল, ভৰি মোচা মেট যে থাকে মেটত মানে কাইট এডাল আছিল, দি দিলোঁ মই খালী ভৰিৰে খোজ। গমটো পায়ে শিঙি মাছৰ কেনেকুৱা বিষ, তাৰপিছত ভৰিৰ অৱস্থা একদম মানে কি ক'ম মই, এতিয়া মানে খোজকাঢ়িব পাৰোঁ না কিবা কৰিব পাৰোঁ, ৰঙা হৈ ফুলি গৈছে। আৰু লগে লগে বৰফ অকণমান আইচ অকণমান লগাই দিলোঁ, তাৰপিছত দেউতাই লগাই দিলে চূণ বিষটো কাটিবৰ কাৰণে। দেউতাই চূণ মই লগাব বিচৰা নাছিলোঁ চূণ, তথাপি চূণটো লগাই দিছে, বহুত বেছি বিষ হৈছে। আৰু ৰ'ব আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা হৈছে, চাওক এইফালেই সোমাইছে কাঁইটডাল, পূৰা বিষ খাই আছে, ৰঙা পৰি আছে। এতিয়া মায়ে বোলে কিবা কিবি লগাই দিব, তাৰপিছতে তেল চেল গৰম কৰি পেলাই দিম, কিবা এটা ঔষধো দি দিম মানে। বেছিকৈ বিষাইছে নেকি তোবা? ঠাণ্ডা পানী গৰম পানী ধুই লৈছো ৰ'ব, প্ৰথমতে মানে পুৰা ছাইডটো পুৰা ৰঙা হৈ গৈছে মানে। মাজে মাজে খাব দিছে পুরা ফুলি গেছে ও, গৰম কাৰণে সেইটো ইমান ইমান বেছি গৰম নাছিল, এইটো বেছি গৰম হৈছে। এইহে আপোনালোকে চাগে ভাবিছে ভৰিত দুখ পাই হ'লেও ওলাই আহিছে ফুৰিব। একচুৱেলি কথাটো এনেকুৱা হ'ল যে দি আহিছিল মোৰ খবৰ ল'বলৈ, মানে মোৰ দুখ পোৱা খবৰটো পাই সি ৰ'ব নোৱাৰিলে, হয়নে? সি ৰ'ব নোৱাৰিলে, তো সি আহিলে মোৰ খবৰ ল'বলৈ, সি মোৰ খবৰ ল'ব আহিছে আৰু মই ওলাই নাহিম, সেইটো হ'ব পাৰে নেকি কওকচোন? তাতে আজি ছানডে আৰু তোমাৰ দুখ লাগিছে নে নাই? মোৰ এনেকুৱা হৈছে, কিমান দুখ লাগিছে, ভালেই হৈছে নহয়, এই ভালেই হৈছে ৰ, ভৰিত কাঁইট সোমাইছে, দুখ পাইছে এনেইতো, কাৰণ কি সি সদায় ভেজিটেৰিয়ান হ'ব লাগে বুলি কয়, আজি চানচতে দাম সোমাইছে, কি বুলি কয়, মাছ খাব আহিছে নহয় পিন্ধিলে নে কাঁইটে, সঁচাকৈ মানে। তো এতিয়া ভাবিছোঁ এনে এপাক ওলাই যাওঁ, কাৰণ ছানডে আৰু ছানডে ঘৰত থাকিব একদম বেয়া লাগে। তো তাক দেখি কিনে মানে নোৱাৰিলোঁ আৰু, মোৰ নাই নাই মই যামে, মায়ে মানা কৰিছিলোঁ, মায়ে কৈছিল ইমান ভৰিখন দুখ পাইছোঁ যাব নালাগে, মোৰ নাই যামে আৰু। আৰু যোৱাকালি ফুৰিব যোৱা হোৱা নাছিল ন, ইয়াৰ কাৰণে কাম আছিলে, ইয়াৰ মোক গুৰুত্বই নিদিয়ে আজিকালি, অকল তাৰ কাম নহয় বাৰু মোৰো কাম আছিলে, বহুত বিহা আছে ৰে ভৰিটো। আৰু পুৰা আঠডাল দেখি তুমি য'ত দিছা বিষাব, এইখিনি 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 দেখিছা ৰঙা ৰঙা হৈ আছে, দেখিছা কিমান ফুলিছে,
কিন্তু মায়ে যে পিঁয়াজ পুৰি কিনে মিঠাতে লগাই দিছে ন, তেতিয়াৰ পৰা বহুত বিষটো কমিছে। আৰু এটা খং উঠা কথা হৈ গ'ল, মানে সি মোক কি কৈছে জানে, ভালেই হৈছে তুমি দুখ পাইছা, বহুত দিন দুখো পোৱা নাছিলা বোলে, কেনেকে কৈ দেখিছেনে এতিয়াই বিয়াৰ পিছত আৰু কি অৱস্থা হ'ব। আৰু এটা ডাঙৰ কথা যে সি মোৰ কাৰণে এটা চকলেটো অনা না খবৰ ল'ব আহিছে, সি জানে মই চকলেট মানে কোনটো ভাল পাওঁ, সি জানে চিপছ কোনটো ভাল পাওঁ, কিন্তু মোৰ কাৰণে অনা নাই। মানে মই দুখে পাই থাকো কিন্তু বহুত দিন পোৱা নাছিলো কাৰণে আৰু দুখ পাব লাগে, মানে কেনেকুৱা ল'ৰা চাকচোন। আৰু আৰু মই যেতিয়া যে ক'লো যে চকলেটৰ কথা মোক কাৰণে চকলেট জানে, সি চাগে এতিয়া ক'ব আৰু যে নাই তুমি দুখ পাইছা তো সেইকাৰণে মানে মই সোনকালে সোনকালে আহিব লাগে, চকলেটৰ কথা ভবাই নাই, এনেকে ক'ব চাগে আৰু এতিয়া কেমেৰাটো থোৱাৰ পিছত। হা সেইটোৱে হয়, দেখিছে ইমান মিছা কথা কয়, এতিয়া মোক চকলেট কিনি দিবই লাগিব। এতিয়া ঘৰত যে মোৰ কাৰণে চকলেট নিয়া নাছিল, এতিয়া মোক চকলেট আৰু আইচক্ৰীম খাব কৈ আছে, কিন্তু মই চকলেট নাখাওঁ, আইচক্ৰীম খাম। কুলফি এটা লৈ চোৱাচোন কেনেকুৱা, খাই চোৱা টেষ্টটো, খাই চোৱা বা অকলে অকলে খাই চা, বেছি ন কুলফিটো খালে, কুলফিটো টেষ্টি আছিল ন, আৰু এইটো এইটো চকো ভেনিলা বিৰাট বেছি ভাল পাওঁ, মোৰো আছে, ময়ো খাই আছোঁ। কোৱালিটি ৱাইজৰ আইচক্ৰীমবিলাকে মই ভাল পাওঁ বেছিকৈ। তো হি গাইজ, মই ঘৰ আহিলোঁ আৰু এতিয়া ভৰিখন অকণমান সামান্য বিষটো কমিছে, আৰু অকণমান গাটো গৰম গৰম হৈ আছে, জ্বৰে উঠে নেকি, কিন্তু এতিয়া আৰু এবাৰ পিঁয়াজ থাকি কিনে যে দিছিলোঁ তেতিয়া আৰু এবাৰ দিওঁ বুলি ভাবিছোঁ। প্ৰথমতে অকণমান ঠাইখিনি স্কিন টনৰ দি চাফা কৰি লওঁ ৰ'ব। হৈ গ'ল আছ, মই ইয়াতে আছোঁ, স্কিন টনৰ দি চাফা মানে মানে খালি ভৰি খোজকাঢ়ি আছে যে সেইকাৰণে, আৰু পূৰা পিংক কালাৰ হৈ আছে ঠাইখিনিৰ ৰঙৰ, মা লাহে লাহে কিন্তু বিষাব, কিন্তু লাহে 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 লাহে। হেই গাইজ, গুড মৰ্ণিং, আজি হ'ল সোমবাৰ আৰু মই গা পা ধুই চাকি দিলোঁ, কাৰণ আজি সোমবাৰ, শাওণৰ মাহৰ সোমবাৰ, আমি সকলোৱে পালোঁৱে ন। আৰু ভৰিৰ বিষটো, ৰাতি জ্বৰ উঠিছিল অকণমান, এতিয়া ভৰিৰ বিষটো সামান্য কমিছে, কালি যদি 100% আছিল আজি 80% আছে, হ'লেও বিষটো বহুতখিনি ভাল পাইছোঁ, মানে শিৱবাবাই ভাল কৰিছে আৰু। তো সেয়াই, আৰু এতিয়া শুনিছে নহয় চিঞৰ বাখৰ, মানে টিকলাৰ লগত যুঁজি আছে মানে খোৱা বোৱাত মায়ে, আৰু বৌটো আজিৰ পৰা স্কুল খুলিছে, আজি 1 আগষ্ট হয়, তো মানে টিকলাক লৈয়ে মানে চিঞৰ বাখৰ গোটেই ঘৰখনত, এতিয়া কাপোৰ পিন্ধাই আছে, দিয়া এতিয়া কাপোৰটো পিন্ধাই দিয়া, তাৰপিছত এয়া এইফালে দেখিছে নে নাই, তাক খোৱা মানে মোবাইলটোতো লাগিবই, আৰু মোবাইল হ'লেও মানে আজিকালি খাব নিবিচাৰে, ইমান মানে সি কি বুলি ক'ম, খোৱাত ইমানে বেয়া হৈছে। আৰু মই এতিয়া কি খাম, কিবা এটা খাওঁ, তো এতিয়া খাম আপেল আৰু কিউভি কিউভি। আৰু আপোনালোকে শাওণৰ মাহৰ সোমবাৰ যেতিয়া ব্ৰত পালে, মানে ব্ৰত পাৰিলে দিনটো কি খায়, ধৰক একো এটা নোখোৱাকৈতো থাকিবলৈ ধৰক সকলোৱে নোৱাৰে আৰু, সেনেকৈ থাকিব একো নোখোৱাকৈ, তো মই মানে সেইকাৰণে ফ্ৰুইটছ খাওঁ বা চাহ খাওঁ, মিঠাই তেনেকুৱা জাতীয় বস্তু খাওঁ, আৰু কিছুমানে ৰুটিও খায়, আপোনালোকে কি খায় কমেণ্ট কৰিবচোন, মানে ব্ৰত ৰাখিলে আৰু শাওণৰ মাহে হওক যিয়ে হওক ব্ৰত ৰাখিলে কি কি খায়। আৰু তো মইতো এনেকুৱা ফ্ৰুইটছ খাওঁ বা চাহ তেনেকুৱা জাতীয় বস্তুবোৰ খাওঁ, কিউবিটো টেষ্টি হয়। মোৰ ফ্ৰুটছখিনি খোৱা হ'ল, আৰু এতিয়া টিকলাৰ লগত খেলিম অকণমান ন, টিকলাও ব্ৰেকফাষ্ট কৰিলে, তাৰপিছত গা ধুলেইতো তথাপিও ব্ৰেকফাষ্ট কৰি আৰু কাপোৰ খোলাই দিবলগীয়া হ'ল, কাৰণ ইমানেই লেতেৰা কৰে, ইমানেই লেতেৰা কৰে, খোৱাত একদমেই বেয়া হৈছে। আৰু আজিৰ ভিডিঅ'টো ইমানেই দিয়ক, ইমানতে শেষ কৰোঁ, আৰু আজি নিশ্চয় আপোনালোকৰ এটা হেল্প হ'ল যে যদি কাঁইটে পিন্ধে বা ধৰক কিবা ধৰক মাছৰ কাঁইটে হওক বা ধৰক বিভিন্ন ধৰণৰ
কাইটে বিন্ধিলে আপনাদের পিঁয়াজটো পিঁয়াজের উপর অকান মিঠাতেল দিয়ে মাস্টার্ড অয়েল দিয়ে কিনে পিঁয়াজটো গ্যাসত পুড়ি কিনে লগাই দিলে হল। মোরও কিন্তু বহুতখিনি প্রমাণ পাইছো সেই লগাই। তো আপনাদের নিশ্চয় সর বস্তু এটা হলেও আপনাদের টিপস দিলো। তো ভিডিওটি ইমানে, যদি চ্যানেল নতুন হয় সাবস্ক্রাইব করে দিব, তিকা লাগি যাব। যদি চ্যানেল নতুন হয় সাবস্ক্রাইব করব আর বেল ঘণ্টিটি বজায় দিব। আর ধুনিয়া ধুনিয়া ভিডিওর সহ আপনাদের ওসরলে আসি আছো।